Students, আমি আজি যেটো থিওৰিয়াম ডিসকাস কৰিবলৈ গৈ আছো সেই থিওৰিয়ামটো ব্যৱহাৰ কৰি আমি দেখুৱাব পাৰিম যে √2 অপৰিমেয় √3 অপৰিমেয় √5 অপৰিমেয় এইবিলাক যে অপৰিমেয় প্ৰুফ কৰিবলৈ যায় আহে সেইবিলাক প্ৰুফ কৰোতে এই থিওৰিয়ামটো ব্যৱহাৰ হ'ব কিন্তু আই হোপ এই যেটো থিওৰিয়াম 1.3 থিওৰিয়াম কিন্তু 1.3 থিওৰিয়াম স্কুল বিলাকত এই থিওৰিয়ামটো তেনেকৈ পঢ়োৱা নহয় যেতিয়া আমি পঢ়াই আছিলোঁ তেতিয়া সেই থিওৰিয়ামটো প্ৰুফবিলাক কোৱা নহয় থিওৰিয়ামটো বুজোৱা নহয় তথাপিতো আমি চাই লওঁ আহা সকলোৱে মই ভাবো ধ্যান দিব তেতিয়া ভাল ধৰণে বুজি পাব ইয়াত কৈছে যদি p এ a হৰণ যায় p এ a স্কয়াৰ হৰণ যায় তেতিয়াহ'লে p এ a কো হৰণ যায় অলপ ভালদৰে ধ্যান দিলে বুজি পাব কথাটো থিওৰিয়ামটো কৈছে যদি 2 ৰে 10 স্কয়াৰ হৰণ যায় 10 স্কয়াৰ মানে 100 100 ক 2 এ হৰণ যায় then this implies 2 এ 10 কো হৰণ যায় এটোটো হয় চাও 2 এ 10 স্কয়াৰ হৰণ যায় না 2 এ 10 স্কয়াৰ হৰণ যায় 2 এ 100 ক হৰণ কৰিলে 250 সঙ্গে হয় সো 0 তেতিয়া হলে 2 এ যদি 10 স্কয়াৰ হৰণ যায় আমি জানো 2 এ 10 কো হৰণ যাব যায় না 2 এ 10 হৰণ কৰিলে কিমান বাৰ যায় 10 2 এ হৰণ কৰিলে 5 বাৰ যায় এটোই সিম্পল থিওৰিয়াম এটোই হ্যাঁ এটো কথাকে কৈছে এতিয়া যে প্ৰুফটো যে আমি থিওৰিয়ামটো এবাৰ আমি পঢ়ি লম কিনো কৈছে যে যদি pb কৈছে pb এ প্ৰাইম নাম্বাৰ p টো এটা প্ৰাইম নাম্বাৰ হ'ব লাগিব মৌলিক সংখ্যা ওকে p যদি মৌলিক সংখ্যা হয় if p divides a square যদি p এ a square হৰণ কৰে then p divides a এটা কথা আমাক ফিক্স কে এটা কথা কৈ দিছে যেটো সংখ্যাৰে হৰণ কৰিবা সেই সংখ্যাটো কি হ'ব লাগিব প্ৰাইম হ'বই লাগিব আৰু যেটো সংখ্যা হৰণ কৰিবা এইটো বিষয় একো কোৱাই নাই আমি নিলিখো এইটো বিষয় জাস্ট p টো প্ৰাইম হ'ব লাগিব এটো যিকোনো নাম্বাৰ ওকে ধৰা কথা নাই এটা সেই কথাটো কেতিয়া কৈছে যে যদি p এ যদি a স্কয়াৰ হৰণ যায় যদি হৰণ যায় মানে p এ a স্কয়াৰ হৰণ কৰোতে ভাগশেষ শূন্য ওলাব তেতিয়া হলে আমি এটা কথা আমি ক'ব পাৰো ইয়াৰ পৰা যে p এ a কো হৰণ যাব p এ a কো হৰণ যাব থিওৰিয়াম হেতুই আমি প্ৰুফ কৰিবলৈ হলে কেনেকৈ কৰিব পাৰো ইয়াত এটা প্ৰুফটো দেখাছে কিতাপত তোমালোকৰ কিন্তু তাত তলত লিখিছে যে বিৰুদ্ধ প্ৰকাৰ আমি এটো কৰিব পাৰো মেথড বাই কন্ট্ৰাডিকশন কিন্তু মই ভাবো এটো আমি কন্ট্ৰা পজিটিভ মেথডত কৰিব পাৰো যেটো মেথড আমি এতিয়া পঢ়ি আছো মানে কন্ট্ৰা পজিটিভ মেথড মানে কি তুমি ধৰি লবা মানে কন্ট্ৰা পজিটিভ মানে কি যদি তোমাৰ ঘৰ লখিমপুৰত তেন্তে এইটো ইমপ্লাই কৰিব যে তোমাৰ ঘৰ অসমত যদি তোমাৰ ঘৰ অসমত নহয় এইটো ইমপ্লাই কৰিব যে তোমাৰ ঘৰ লখিমপুৰত নহয় বস হেতুই এটি ফাৰ্স্টত যদি তোমালোকে যদি কমেন্ট কৰা সেই মেথডত মই এটো প্ৰুফ কৰি দেখাই দিম মেথড অফ কন্ট্ৰা পজিটিভ যেটো মেথড মই মেথডৰ কথা কৈছো এটো প্ৰুফ কৰা যদি প্ৰুফটো কৰিব লাগে মই পাছত তোমালোকে কমেন্ট কৰিলে পাছত মই প্ৰুফটো কৰি দেখাই দিম এটা যদি প্ৰুফটো কৰি তোমালোক হয়তো বৰিং হৈ যাব পাৰা মই এটো বিষয় ক'লোই যে এই বস্তুতে কি কৈছে যদি p এ a স্কয়াৰ হৰণ কৰে তেন্তে p এ a হৰণ কৰে যদি p এ 10 স্কয়াৰ ইকুৱেল টু 100 হৰণ কৰে p এ যদি 100 হৰণ কৰে তেন্তে p এ 10 হৰণ কৰিব